মৰমৰ ছাত্ৰ ছাত্ৰী, তোমালোকে দ্বিতীয় শ্ৰেণী ক্লাছ টুৰ অসমীয়া কিতাপৰ 86 নম্বৰ পৃষ্ঠা উলিয়াই লোৱা। 86 নম্বৰ পৃষ্ঠা উলিয়াই লোৱা। আৰু বেলি আৰু বতা এই কাহিনীটো পঢ়িবলৈ যত্ন কৰোঁ আহা। বেলি আৰু বতা, আলিবাটৰ দৃশ্য, কাষত এজোপা ডাঙৰ গছ। বেলি আৰু বতাই কথা পাতি থাকিব। কাহিনীটোত কৈছে কি, আলিবাটৰ দৃশ্য মানে আলিবাট মানে ৰাস্তা, এটা দৃশ্য, কাষত এজোপা ডাঙৰ গছ, সন্মুখত কাষত এজোপা ডাঙৰ গছ আছে। বেলি আৰু বতাহে কথা পাতি থাকিব, তাতে কি কৰিব, বেলি আৰু বতাহে কথা পাতি থাকিব। প্ৰথমত বেলি, বেলিয়ে কি কৈছে, বতাহ মোৰ গাত কিন্তু বহুত বল আছে দেই। বেলিয়ে কৈছে, বতাহক কৈছে যে মোৰ গাত বহুত বল আছে। তাৰপিছত বতাহে কৈছে, মোৰো গাত বহুত বল আছে। বতাহে কৈছে, মোৰো গাত বহুত বল আছে। বেলি, থাকিব পাৰে তথাপি মোৰ সমান বল কাৰো নাই। তাৰপিছত বেলিয়ে কৈছে, থাকিব পাৰে তথাপি মোৰ সমান কাৰো বল নাই। তাৰপিছত বতাহে কৈছে, তুমি ক'লেই হ'বনে মোৰহে বল বেছি, অলপ লৰচৰ কৰিলেই কাপোৰ কানি ধূলি বালি আদি উৰুৱাই লৈ যাওঁ। তাৰপিছত বতাহে কি কৈছে, তুমি ক'লেই হ'বনে, কৈছে তুমি ক'লেই নহ'ব মোৰহে বল বেছি, অলপ লৰচৰ কৰিলেই কাপোৰ কানি ধূলি বালি আদি উৰিয়াই লৈ যাওঁ। বতাহে কি কৈছে, মই অলপ লৰচৰ কৰিলেই কাপোৰ কানি ধূলি বালি ইত্যাদি সকলো বস্তু উৰুৱাই লৈ যাওঁ। তাত বেলি কৈছে, সেয়াতো নিচেই সৰু কাম, মই অলপ বেছি তাপ দিলে পৃথিৱীৰ সকলো প্ৰাণী আৰু উদ্ভিদে কষ্ট পায়। তাৰপিছত বেলিয়ে কি কৈছে যে, সেয়াতো নিচেই সৰু কাম, সেইটো একেবাৰে সৰু কাম, মই অলপ বেছি তাপ দিলে পৃথিৱীৰ সকলো প্ৰাণী আৰু উদ্ভিদে কষ্ট পায়। কৈছে, মই অলপ বেছি তাপ বঢ়াই দিলে পৃথিৱীৰ প্ৰাণী আৰু উদ্ভিদবোৰ সকলো বস্তুৱে কষ্ট পায়। তাৰপিছত বতাহে কৈছে, মোৰ কথা শুনা, মই ইচ্ছা কৰিলে গছ গছনি ঘৰ দুৱাৰ আদি ভাঙি ছিঙি শেষ কৰি দিব পাৰোঁ। বতাহে কি কৈছে, মোৰ কথা শুনা, বতাহে বেলিক কৈছে, মোৰ কথা শুনা, মই ইচ্ছা কৰিলে গছ গছনি ঘৰ দুৱাৰ আদি ভাঙি ছিঙি শেষ কৰি দিব পাৰোঁ, ঘৰ দুৱাৰ আদি ভাঙি ছিঙি শেষ কৰি দিব পাৰোঁ। তাৰপিছত বেলি আৰু বতাহৰ কথা বতৰা গছজোপাই শুনি থাকিব, দুয়োলৈ চাই মূৰ লৰাব, তাৰপিছত গছে মাত দিব। তাৰপিছত বেলি আৰু গছে, বেলি আৰু বতাহে যে কথা পাতি আছে তেতিয়া গছে শুনি থাকিব, শুনি থকাৰ পিছত গছে কিবা এটা মাত লগাব। গছে গছে ক'লে, গছে মাত লগালে, গছে ক'লে, তোমালোকে এনেদৰে তৰ্ক কৰি লাভ নাই, তাতকৈও কাৰ বল বেছি জানিবলৈ প্ৰমাণ চাওঁ আহা। বেলি আৰু বতাহে গছৰ কথাত মান্তি হ'ল। গছে কৈছে যে, তোমালোকে এনেদৰে তৰ্ক কৰি লাভ নাই, যে তোমালোকে এনেকৈ তৰ্ক কৰি লৰাই কৰি লাভ নাই, তাতকৈ কাৰ বল বেছি জানিবলৈ প্ৰমাণ চাওঁ আহা। কৈছে, কাৰ বল বেছি প্ৰমাণ কৰোঁ আহা। বেলি আৰু বতাহে গছৰ কথাত মান্তি হয়। বেলি আৰু বতাহ একেলগে, বেলি আৰু বতাহ একেলগে কৰে, অহ অহ তুমি ঠিকেই কৈছা, তেনেহ'লে তাকে কৰা যাওক। আৰু বেলি আৰু বতাহে দুজনে একেলগে ক'লে, অহ অহ গছৰ কথা মান্তি হ'ল, তুমি ঠিকেই কৈছা, তেনেহ'লে তাকে কৰা যাওক। তেনে সময়তে এজন বাটৰুৱা আহি থাকিব। তাৰপিছত এজন ৰাস্তাদি বাটৰুৱা মানে মানুহ পৰি থাকিব, এটা মানুহ বাটৰুৱা, বাটত যি মানুহ যায় তাক বাটৰুৱা বুলি কয়, সেই বাটৰুৱাজন গৈ থাকিব। তাৰপিছত গছে কৈছে, এটা কাম কৰা যাওক, সৌ বাটৰুৱাজন দেখিছা নহয়,
তেও গাত এখন এৰি চাদর লৈ আহিছে। তোমালোকৰ যিজনে তেওঁৰ গাৰ পৰা এৰি চাদৰখন গুচাব পাৰিবা, তেওঁৱেই বেছি বলৱান বুলি বুজি পাম। তাৰপিছত গছে কি কৈছে, এটা কাম কৰা চাওঁ যাওঁ, এটা কাম কৰা যাওঁ। হৌ বাটৰজন দেখিছা নহয়, মানে ৰাস্তাৰে এজন মানুহ আহি আছে, সেই বাটৰজন দেখিছে না নাই? তেওঁ গাত এখন এৰি চাদৰ লৈ আহিছে, কৈছে তেওঁ শৰীৰত এখন এৰি চাদৰ, মানে এৰি চাদৰ মানে হ'ল যে এইটো কম্বল, কম্বল গাত লৈ আহিছে বাটৰজন, গাত কম্বল লৈ আহিছে এৰি চাদৰ। তোমালোকৰ যিজনে তেওঁৰ গাৰ পৰা এৰি চাদৰখন গুচাব পাৰিবা, তেওঁৱেই বেছি বলৱান বুলি বুজি পাম। কৈছে গৈছে যে তোমালোকে সেই বাটৰজনৰ গাৰ পৰা সেই কম্বলটো যদি গুচাব পাৰা, যিজনে গুচাব পাৰিবা তেওঁক মই বলৱান বুলি বুজি পাম। বেলি আৰু বতাহে দুয়োয়ে ক'লে, তেনেহ'লে আমি আমাৰ কাম আৰম্ভ কৰোঁ। বেলি আৰু বতাহে ক'লে, তেনেহ'লে আমি আমাৰ কাম আৰম্ভ কৰোঁ হওক। গছ ক'লে, ৰবা ৰবা, একেলগে নহয়, এজন এজনকৈহে, প্ৰথমে বতাহে আৰম্ভ কৰাচোন। গছে ক'লে, ৰবা ৰবা, একেলগে নহয়, এজন এজনকৈ, প্ৰথমে বতাহে আৰম্ভ কৰাচোন। প্ৰথমে বতাহক আৰম্ভ কৰিবলগীয়া আছে। তাৰপিছত বতাহ আৰম্ভ কৰিলে, এয়া মই আৰম্ভ কৰিলোৱে, জোৰেৰে বতাহ বুলিবলৈ ধৰিলে। বতাহ আৰম্ভ কৰিলে আৰু বহুত জোৰেৰে বতাহ দিলে বাটৰুৱাক। বাটৰুৱা, তাৰপিছত বাটৰুৱা কৈ আছে, উচ বতাহ যাক ইমান জোৰেৰে বুলিছে, এৰি চাদৰখন ভালকৈ গাত মেৰিয়াই ল। বাটৰুৱা কৈছে যে ইমান জোৰেৰে বতাহ আহি আছে, মই এৰি চাদৰখন কম্বলখন ভালকৈ গাত মেৰিয়াই লওঁ। মানে বতাহে যে বতাহ দি আছে, এই কম্বল গাত কম্বল লৈছে, কম্বলটো বতাহ আহি আছে, ঠাণ্ডা লাগি আছে আৰু কম্বলটো ভালকৈ গাত দি আছে। বাটৰুৱাই গাত এৰি চাদৰখন ভালকৈ মেৰিয়াই ল'ব, বতাহৰ জোৰ যিমানেই বাঢ়ি যাব বাটৰুৱাজনে সিমানেই এৰি চাদৰখন টানকৈ গাত মেৰিয়াই ল'ব। তাৰ বতাহে যিমান জোৰেৰে বতাহ দিব, বাটৰুৱাজন সিমান টানকৈ চাদৰখন টানকৈ ধৰি থাকিব। তাৰপিছত বতাহ, নাই মোৰ দ্বাৰা নহ'ব, মই বহু কষ্ট কৰিও বাটৰুৱাৰ গাৰ পৰা এৰি চাদৰখন গুচাব নোৱাৰিলোঁ, বেলি এইবাৰ তুমিয়ে চেষ্টা কৰা। তাৰপিছত বতাহে ক'লে, নাই মোৰ দ্বাৰা নহ'ব, কৈছে নাই মোৰ দ্বাৰা নহ'ব, মই নোৱাৰিম, মই বহু কষ্ট কৰিও বাটৰুৱাৰ গাৰ পৰা এৰি চাদৰখন গুচাব নোৱাৰিলোঁ, কৈছে যে মই বহুত মেলা কষ্ট কৰি বাটৰুৱা গাৰ পৰা চাদৰখন এৰিব নোৱাৰিলোঁ, গুচাব নোৱাৰিলোঁ, বেলি এইবাৰ তুমিয়ে চেষ্টা কৰা। তাৰপিছত বতাহে বেলিক কৈছে, তুমিয়ে চেষ্টা কৰা এইবাৰ। তাৰপিছত বেলি, ঠিক আছে এইবাৰ মই চেষ্টা কৰি চাওঁ। বেলিয়ে গছৰ আঁৰৰ পৰা হাত দুখন মেলি তাপ বঢ়াই দিয়ে। তাত বেলিয়ে ক'লে, ঠিক আছে এইবাৰ মই চেষ্টা কৰি চাওঁ। একবাৰ প্ৰথমত বতাহে চেষ্টা কৰিলে, কাপোৰখন এৰাব পৰা নাই। তাৰপিছত বেলিয়ে চেষ্টা কৰিলে, বেলিয়ে কি কৰিলে, লাহে লাহে তাপ বঢ়াই দিলে। এইটো বাটৰুৱা, বেলিয়ে লাহে লাহে তাপ বঢ়াই দি আছে বাটৰুৱাৰ ফালে। তাৰপিছত বাটৰুৱা, উচ ইমান গৰম, অসহ্য লাগিছে, এৰি চাদৰখন গাৰ পৰা গুচালেহে সকাহ পাম। বাটৰুৱাই গৰমত থাকিব নোৱাৰি গাৰ চাদৰখন গুচাই আৰু গছৰ ছাঁত জিৰণি লয়। বেলি আৰু বতাহ দুয়ো গছৰ আঁৰৰ পৰা ওলাই কান্ধত ধৰাধৰিকৈ থিয় হয়। তাৰপিছত বাটৰুৱা কৈছে, উচ ইমান গৰম, ইমান গৰম, অসহ্য লাগিছে, অসহ্য লাগিছে, এৰি চাদৰখন গাৰ পৰা গুচালেহে সকাহ পাম। তাৰপিছত কৈছে, মই এৰি চাদৰখন কম্বলখন গাৰ পৰা গুচালেহে আৰাম পাম। তাৰপিছত বাটৰুৱাজনে বহুত গৰমত চাদৰখন গুচাই আৰু গছৰ তলত গৈ বহে, বহি জিৰণি লয়। তাৰপিছত বতাহ কৈছে, বেলি মই হাৰিলোঁ,
তুমিহে বাটৰুৱাৰ গাৰ চাদৰখন গুচাব পাৰিলা, মোতকৈও তোমাৰহে শক্তি বেছি, তুমিয়েই বলৱান, তুমিয়েই শক্তিমান। তাৰপিছত বতাহে কৈছে, বেলি মই হাৰিলোঁ। বতাহে বেলি কৈছে, মই হাৰিলোঁ, তুমিয়েই শক্তিবান, তুমি বাটৰুৱাৰ গাৰ পৰা এৰি চাদৰখন গুচালা, তেনেহ'লে তোমাৰ শক্তি বেছি, তুমিয়েই বাটৰুৱাৰ গাৰ চাদৰখন গুচাব পাৰিলা, মোতকৈ তোমাৰ শক্তি বেছি, তুমিয়েই বলৱান, তুমিয়েই শক্তিমান। তাৰপিছত গছে ক'লে, বেলি তুমি যদিও আজি জিকিলা, অন্য পৰিস্থিতিত বতাহো জিকিব পাৰে। প্ৰকৃততে নিজ নিজ কামত সকলো ডাঙৰ। জীৱ জগতত বেলিৰ যিমান প্ৰয়োজন, বতাহৰো সিমানেই প্ৰয়োজন। তাৰপিছত গছে কৈছে, বেলি তুমি যদিও আজি জিকিলা, অন্য পৰিস্থিতিত বতাহে জিকিব পাৰে। গছে বেলিক কৈছে যে, বেলি তুমি আজি যদিও জিকিলা, কিন্তু বেলেগ দিন তুমি হাৰিবা, আজি যিহেতু জিকিলা। প্ৰকৃতিতে নিজ নিজ কামত সকলো ডাঙৰ, কৈছে প্ৰকৃতিতে নিজৰ নিজৰ কামত সকলোৱে ডাঙৰ। জীৱ জগতত বেলি যিমান প্ৰয়োজন, বতাহৰ সিমান প্ৰয়োজন। তাৰপিছত কৈছে, জীৱ জগতত, এই পৃথিৱীত, জীৱ জগতত বেলিৰ যিমান দৰকাৰ প্ৰয়োজন, আৰু বতাহৰে সিমানেই দৰকাৰ প্ৰয়োজন।